গাইজ সর্বজন সমাদৃত সাহিত্যিক হোমেন বৰগোহাঁইৰ মৃত্যুৰ লগে লগে নিঃসন্দেহে অসমীয়া সাহিত্য জগতৰ এটা যুগৰ অন্ত পৰিল। হোমেন বৰগোহাঁই নিঃসন্দেহে প্ৰতিজন অসমীয়াৰ এটা সুখস্ৰুত নাম। সাহিত্যৰ প্ৰতিটো ক্ষেত্ৰত, ই উপন্যাস হওক, প্ৰবন্ধ হওক, কবিতা হওক, স্বাস্থ্য বিষয়ক ৰচনা হওক, সকলো বিষয়তে বৰগোহাঁইদেৱৰ আছিল অসাধাৰণ। এই সকলো ক্ষেত্ৰতে আছিল বৰগোহাঁইদেৱৰ অতি সাৱলীল আৰু সহজ বিচৰণ। অকল অসমীয়া সাহিত্যৰ ক্ষেত্ৰতে নহয়, তেখেতে আৰ্তজনক সহায়ৰ কাৰণে কৰুণা ধাৰাৰ সৃষ্টি কৰি যি মহৎ এটা কামুচ চানেকি দাঙি ধৰি থৈ গ'ল, সিয়ে অকল আজিৰ নহয় ভৱিষ্যতলৈও বহুতো আত্মজীৱনৰ জীৱনলৈ যি অমানিশা নামি আহে তাৰ প্ৰতি তেখেতে এজন দেৱদূত ৰূপে অমৰ হৈ ৰৈ যাব। তেখেতে অকল জীৱন যাপন কৰা নাছিল, জীৱন উদযাপন কৰিছিল। জীৱনৰ প্ৰতিটো পল তেখেতে লেখাৰ মাজেৰে, পঢ়াৰ মাজেৰে, নাইবা নিৰ্বাচিত লোকৰ সৈতে সাহিত্য বিষয়ক বা অন্যান্য কথা বাৰ্তাৰ মাজেৰে যিদৰে সময় অতিবাহিত কৰিছিল, সিয়ে নতুন প্ৰজন্মক বাটৰ নিশ্চয় সন্ধান দিব। আজিৰ প্ৰজন্মৰ বহুত সাহিত্যিকে, আনকি আমি নিজেও তেখেতৰ লিখনশৈলী বা কথাশৈলীক আমি নীৰৱে অনুকৰণ কৰোঁ। তেখেতৰ প্ৰভাৱ সকলো ধৰণৰ আজিৰ যুগৰ সাহিত্যিকৰ ওপৰত আছে সৰবৰাহ। কোনো এইটো অস্বীকাৰ কৰিব নোৱাৰে। যেনে গল্পৰ ক্ষেত্ৰত যেনেকৈ আমি ভৱেন শইকীয়াৰ প্ৰভাৱ অনুভৱ কৰোঁ, কবিতাৰ ক্ষেত্ৰত হীৰেণ ভট্টাচাৰ্যৰ প্ৰভাৱ অনুভৱ কৰোঁ, তেনেকৈ কথাশৈলী উপন্যাস হওক বা গদ্য সাহিত্যৰ অইন যি ঠাঁচ তেখেতে সৃষ্টি কৰি গ'ল, তাৰ প্ৰভাৱ প্ৰতিজন সাহিত্যিকৰ ওপৰত নিশ্চয় পৰিছে আৰু অনুজসকলে তেওঁৰ বাটেৰে বাট বুলিবলৈ অনুপ্ৰেৰণা পাব। তেখেতে এটা সুন্দৰ কথা কৈছিল যে আমি সাধাৰণতে কিয় অতৃপ্ত হওঁ, এইকাৰণেই যে আমাৰ যিখিনি আছে আমি সেইখিনিত কেতিয়াও সন্তুষ্ট নহয়, আমাৰ যি নাই সেইখিনি পাবলৈ বিচাৰোঁ, ফলত অৰেও জীৱন আমি অতৃপ্ত আত্মা হৈ ৰৈ যাওঁ। যেনেদৰে শ্বেক্সপিয়েৰে কৈছিল, উই পাইন ফৰ হোৱাট ইজ নট, আমি যিখিনি নাপাওঁ সেইখিনিতে যেন আমাৰ সুখৰ সপোনা লুকাই আছে সেই বুলি ভাবোঁ। আৰু সেইবাবে পোৱাখিনিৰ মাদকতা, পোৱাখিনিৰ আনন্দ আমি উপভোগ কৰিব নোৱাৰোঁ। বৰগোহাঁইদেৱে কিন্তু যিখিনি পাইছিল তাতে সম্পূৰ্ণৰূপে সুস্থ আছিল আৰু সেইকাৰণে তেওঁ বুকুভিন্দা ক'ব পাৰিছিল, মই এজন সুখী মানুহ। সুখৰ ধাৰণা আমি তেওঁৰ পৰাই ল'ব পাৰোঁ। বৰগোহাঁই ছাৰৰ প্ৰতি মই অন্তিম শ্ৰদ্ধা নিবেদিছোঁ। তেখেতে য'তে আছে সুখৰে থাকক, আমাক জীয়াই থকাৰ প্ৰেৰণা দিছে। আজি অতি আমাৰ বাবে আজি দুখৰ বিষয় যে প্ৰায়ত হোমেন বৰগোহাঁই ছাৰৰ মৃত্যুত আমি নলবাৰী জিলা কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে শোক প্ৰকাশ কৰিছোঁ আৰু নলবাৰী কৃষক মুক্তি সংগ্ৰাম সমিতি এই মহামাৰী ৰোধ কৰাৰ বাবে চৰকাৰে অতি শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰে যে আমি নলবাৰীৰ সকলো ৰাইজক বা অসমৰ সকলো ৰাইজক আমি ক'ব বিচাৰোঁ, বিনা কামত ঘৰৰ পৰা ওলাই আহিব নালাগে। যে আজি আমি অসমত বহুতো ভাল ভাল গায়ক হেৰুৱালোঁ, আজি আমাৰ যিজনক আমি কথাশিল্পী বুলি ক'ব বিচাৰোঁ সেই কথাশিল্পী হোমেন বৰগোহাঁই ছাৰক হেৰুৱালোঁ। এই মহামাৰীয়ে হোমেন বৰগোহাঁই ছাৰক মৃত্যুৰ মুখলৈ লৈ গ'ল। সেয়েহে আমি নলবাৰী জিলা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ পৰা ৰাইজলৈ এটা বিনম্ৰ অনুৰোধ, কোনো মানুহে যে মাস্ক পৰিধান নকৰাকৈ ঘৰৰ পৰা নোলায় আৰু সকলো মানুহে সজাগ হৈ থাকক। কষ্টটো হ'ব অলপ, কিন্তু আমি সজাগ হ'ব লাগিব। সজাগ নহ'লে এনেকৈ আমাৰ বুদ্ধিজীৱীসকল হেৰুৱাই গ'ল, আমাৰ মাজৰ পৰা গায়িকাবোৰ হেৰাই গ'ল, গায়ক হেৰাই গ'ল, বহুত সাহিত্যিক সাংবাদিক হেৰাই গ'ল। যিজন মানুহে অসমৰ বাট পথ দেখোঁ খুৱাই থৈ গ'ল, অসমৰকে যিজন মানুহে বহুত ভাল ভাল কথা চিন্তা কৰিলে সেইজন মানুহ আজি আমি হেৰুৱাই অতিকৈ আমি
দুঃখ অনুভৱ কৰিছোঁ। ধন্যবাদ।